Hello friends, welcome to Assamese Digital Guide. So আজিৰ এপিসোডত আমি আলোচনা কৰিম NEET 2018 অনলাইন এপ্লাই ফুল টিউটোৰিয়েল. So ব্লগ স্টার্ট কৰোঁ. At first আপোনালোকৰ ল্যাপটপত বা ডেস্কটপত আপোনালোকে এটা যিকোনো ব্ৰাউজাৰ ওপেন কৰি ল'ব. ওপেন কৰিলে গুগলৰ হোম পেজত আপোনালোকে লিখিব NEET 2018 অনলাইন এপ্লাই. তাৰপিছত আপোনালোকে অনলাইন এপ্লাই যেটো আপোনাৰ অপচন আছে তাতে ক্লিক কৰিব. ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস পাব. এই ইন্টাৰফেসত আপোনালোকে যিবিলাক গাইডছ আছে অনলাইন আপোনাৰ পঢ়িলৈ আপোনালোকে তলত যাব. গোটেইখিনি আপোনাৰ এনিমেশন কাৰণে চাই ল'ব. চাই লৈ আপোনাৰ প্ৰসিড টু এপ্লাই ক্লিক কৰিব. ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এখন এপ্লিকেশন ফৰ্ম আপোনালোকৰ আগত আহিব. এটো আপোনাৰ আছে নেশনাল এলিজিবিলিটি কাম এন্ট্ৰেন্স টেষ্ট কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ড. এট ফাৰ্ষ্ট আপোনালোকৰ ৰেজিষ্ট্ৰেচন ফিল আপ কৰিব লাগিব. ৰেজিষ্ট্ৰেচনখন ফিল আপ কৰাৰ পিছত আপোনালোকৰ এটা ৰেজিষ্ট্ৰেচন নম্বৰ আহিব বা এপ্লিকেশন নম্বৰ আৰু আপোনালোকৰ এটা পাসওয়াৰ্ড আপোনালোকে সিলেক্ট কৰিব লাগিব. সেই পাসওয়াৰ্ডটো আপোনালোকৰ মেইল আৰু ফোন নম্বৰত আপোনালোকৰ ওৱান টাইম পাসওয়াৰ্ড এটা পঠাই দিব আপোনালোকৰ ৰিসেট পাসওয়াৰ্ডৰ কাৰণে. সো ডিটেইলছখিনি মই আপোনালোক কৰি আছো. ৰেজিষ্ট্ৰেচন ফিল আপটো ফৰ্ম ফিল আপ কৰি আছো. ৰেজিষ্ট্ৰেচনটো আপোনালোকৰ ইয়াত দৰকাৰ হ'ব এটা ভেলিড মোবাইল নম্বৰ এণ্ড ইমেইল আইডি. আপোনালোকৰ দুটা ইয়াত ৰিকুৱাৰ্ড হ'ব. তাৰপিছত আপোনালোকে নেক্সট ষ্টেপলৈ যাব পাৰিব. আপোনালোকে ৰেজিষ্ট্ৰেচন প্ৰচেছটো কমপ্লিট কৰাৰ পিছতে আপোনালোকে নেক্সট ষ্টেপত অনলাইন এপ্লাই যেটো আপোনাৰ অপচন আছে সেইটো আপোনালোকে কৰিব পাৰিব. ইয়াত মই গোটেইখিনি ডিটেইলছ মই ইয়াত সাবমিট কৰি আছো. আপোনালোকে জিজি আইডেন্টিফিকেশন দি দিব. মই আপোনাৰ বেংক একাউণ্ট দিছো. সো মই এই কাৰণে বেংক একাউণ্টটো ইয়াত প্ৰেছ কৰিব লগা হৈছে. তাৰপিছত আপোনাৰ এটা ভেলিড মোবাইল নম্বৰ দিব. এই মোবাইল নম্বৰটো আপোনাৰ এটা OTP আহিব. এই OTPটো আপোনাৰ যেতিয়া আপুনি পাসওয়াৰ্ড সিলেক্ট কৰে পাসওয়াৰ্ডটো ক্ৰিয়েট কৰাৰ কাৰণে এই OTPটো আপোনাৰ দৰকাৰ হ'ব. তাৰপিছত আপোনাৰ ইমেইল আইডিটো ইয়াত দি দিব. মই ইয়াত মোৰ ইমেইল আইডিটো ইয়াত পেষ্ট কৰি দিছো. তাৰপিছত আপোনালোকে দেখিছে সিকিউৰিটি পিন তলত আপোনালোকে যেটো সিকিউৰিটি পিন এটো আপোনাৰ ক্যাপচা বুলি কয় এটো আপোনাৰ তলত শো হৈছে সেইটো আপোনালোকে ওপৰত প্ৰেছ কৰি দিব. প্ৰেছ কৰি আপোনালোকে প্ৰিভিউ এণ্ড নেক্সট বাটনত ক্লিক কৰিব. ক্লিক কৰাৰ পিছত আপোনালোকক এপ্লিকেশনখন এবাৰ ৰিভিউ কৰিব দিব. ইয়াত আপোনালোকে দেখিছে এপ্লিকেশনখন ৰিভিউ কৰাইছে. সো মই এটো চাই লৈছো. তাৰপিছত আপোনালোকে এখন কাৰেকচন কৰি যদি আপোনাৰ কাৰেকচন হৈ আছে তাৰপিছত আপোনালোকে নেক্সট বাটনত ক্লিক কৰিব. নেক্সট বাটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সেকেন্ড ষ্টেপটো আহিব. সেকেন্ড ষ্টেপটোত আপোনালোকে এপ্লিকেশন ফৰ্মখন আপোনালোকে কমপ্লিট কৰিব লাগিব. সো এটো মই কৰি আছো. আপোনালোকে ইয়াত দেখিছে ৰেজিষ্ট্ৰেচন নম্বৰ এণ্ড পাসওয়াৰ্ড. আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন নম্বৰ আপোনালোকৰ মেইলত সেন্ড হ'ব সেই ৰেজিষ্ট্ৰেচন নম্বৰটো ইয়াত এন্টাৰ কৰি দিব. নেক্সট আপোনালোকৰ যেটো পাসওয়াৰ্ড আপোনালোকে সিলেক্ট কৰিছে সেই পাসওয়াৰ্ডটো ইয়াত আপোনালোকে পেষ্ট কৰিব লাগিব. তাৰ পিছত আপোনাৰ লগইন কৰিব. এটো আপোনালোকে কৰবাত লিখি দিব বা কৰবাত আপোনাৰ থৈ দিব পোৱা জায়গাত. তেতিয়া আপোনালোকে নেক্সট ষ্টেপটো আগবাঢ়িব পাৰিব. ইয়াত আপোনালোকে দেখিছে এপ্লিকেশন নম্বৰ মোৰ আহি গৈছে আৰু এপ্লিকেশন ফৰ্মখনো আহি গৈছে আৰু আপোনাৰ যিখিনি ডাটা মই ৰেজিষ্ট্ৰেচন ফৰ্মখনত ফিল আপ কৰিছিলো সেই ডাটাখিনি ইয়াত অটোমেটিক্যালি ইয়াত শো কৰিছে আৰু এইখিনি ডাটা আপোনাৰ ওৱান টাইম এডিট কৰিব পাৰি. পিছত আপোনালোকে এডিট কৰিব নোৱাৰে. সো অলপ কেয়াৰফুলি কৰিব. ইয়াত আপোনালোকে দেখিছে সেকেন্ড ষ্টেপটোত মোৰ গোটেইখিনি ডিটেইলছ আহি গৈছে. আপোনাৰ ক্লাছ 10ৰ একাডেমিক ডিটেইলছ, 11ৰ একাডেমিক ডিটেইলছ, ক্লাছ 12ৰ একাডেমিক ডিটেইলছ গোটেইখিনি আপোনালোকে ইয়াত সিলেক্ট কৰি দিব. আৰু এটা আপোনালোকে দেখিছে ক্লাছ 10ৰ নেম অফ স্কুল এডুকেশ্যন বোৰ্ড. ইয়াত আপোনাৰ মই আধাৰত সিলেক্ট কৰিব লাগিব যেহেতু আমাৰ অসমৰ বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন বোৰ্ডৰ লিষ্টত ইয়াত নাই. সো মই ইয়াত আধাৰ দি মই তলৰ যোনটো আপোনাৰ বক্স আছে সেই বক্সত মই বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসাম লিখি দিছো. তাৰপিছত আপোনাৰ এনেকৈ মই গোটেইখিনি ডিটেইলছ ইয়াত মই পূৰণ কৰি দিছো. ক্লাছ 11ৰ, ক্লাছ 12ৰ আৰু আপোনাৰ ইয়াৰ অফ পাছিং
বা আপোনাৰ গোটেইখিনি ডিটেইলছ মই ইয়াত স্কুল নেম বা কলেজ নেম গোটেইখিনি ডিটেইলছ ইয়াত মই এণ্টাৰ কৰি দিছোঁ। তাৰপিছত আপোনাৰ মই নেক্সট ষ্টেপলৈ আগবাঢ়ি গৈছোঁ। চ' আপোনালোকে এইখিনি কৰি ল'ব, কৰিলে আপোনালোকে নেক্সট ষ্টেপত আগবাঢ়িব পাৰিব। ইয়াত এটা আপোনাৰ চিৰিয়াছ কথা আছে, ইয়াত এটা আপোনাৰ অপশ্যন আছে কোৱালিফাইং এক্সামিনেশ্যন কোড। ইয়াত 1ৰ পৰা 7লৈকে আছে। ইয়াত 1ত বেলেগ আছে, 2ত বেলেগ আছে, 3ত বেলেগ আছে বা আপোনাৰ 7ত বেলেগ আছে। চ' ইয়াত যদি আপুনি HS ফাইনেলৰ কাৰণে এপিয়াৰ হ'ব, আপোনাৰ ৰিজাল্ট অহা নাই, তেতিয়াহ'লে আপোনালোকে 1 দিব। আৰু আপোনাৰ তেনেকৈ 2ত বেলেগ আছে, 3ত বেলেগ আছে আৰু এনেকৈ 7ত বেলেগ আছে। চ' আপোনালোকে এইটো হেল্প অপশ্যনত ওচৰতে হেল্প অপশ্যন দিছে, হেল্প অপশ্যনটোত ক্লিক কৰি আপোনালোকে ইয়াত ভিউ কৰি আপোনালোকৰ নিজৰ এইটো চিলেক্ট কৰিব পাৰিব। চ' মই ইয়াত 1 দি দিছোঁ। এইটো আপোনাৰ মোৰ HS কোৱালিফাইং হৈ আছে, এক্সাম আপোনাৰ ৱেইটেড হৈ আছে। চ' এইটো মই এইটো 1 দি দিছোঁ। পিছত আপোনালোকৰ ইয়াত এটা লাগিব এণ্টাৰ ৰোল নাম্বাৰ অফ ক্লাছ 12 ষ্টেণ্ডাৰ্ড আপোনাৰ যিটো ৰোল নাম্বাৰ আছে ইয়াত আপোনালোকে এণ্টাৰ কৰি দিব। তাৰপিছত আপোনালোকে নেক্সট ষ্টেপত আগবাঢ়িব পাৰিব। তাৰপিছত আপোনালোকে নেক্সট যিটো বটন আছে নেক্সট বটনত আপোনালোকে ক্লিক কৰি পিছৰ ষ্টেপটোত আগবাঢ়িব পাৰিব। মানে এড্ৰেছ, আপোনালোকৰ এড্ৰেছ প্ৰুফ আপোনালোকে ইয়াত প্ৰেছ কৰিব লাগিব। ইয়াত আপোনালোকে মোক দেখিছে গোটেইখিনি এড্ৰেছ প্ৰুফ মই ইয়াত প্ৰেছ কৰি দিছোঁ। হাউচ নাম্বাৰৰ পৰা লোকেলিটি, লেণ্ডমাৰ্ক, ভিলেজ, টাউন, চিটি আপোনালোকৰ যাৰ যি আছে ইয়াত এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি দিয়াৰ পিছত যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো আপোনাৰ কাৰেছপণ্ডেঞ্চ এড্ৰেছৰ লগত ছেইম হয়, তেতিয়াহ'লে আপোনালোকৰ যিটো আপোনাৰ বক্স দেখিছে সেই বক্সত আপোনালোকে টিক মাৰ্ক কৰি দিব। টিক মাৰ্ক কৰি দিয়াৰ পিছত আপোনালোকৰ সেইটো আপোনাৰ ক্লিয়াৰ হৈ যাব। আপোনাৰ এড্ৰেছ প্ৰুফটো ছেট হোৱাৰ পিছত আপোনালোকে ডিটেইলছ অফ পেৰেণ্টছ লাগিব। ডিটেইলছ অফ পেৰেণ্টছ আপোনালোকে তলত দেখিছে। আপোনালোকৰ ডিটেইলছ অফ পেৰেণ্টছৰ আপোনালোকে কোৱালিফিকেশ্যন দিব লাগিব, অকুপেশ্যন দিব লাগিব এণ্ড এনুৱেল ইনকাম দিব লাগিব। আপোনালোকে ধৰি লওক আপোনালোকৰ গাৰ্জেনৰ যিগৰাকী আপোনালোকৰ গাৰ্জেন হিচাপে ইয়াত ছেট কৰিছে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মত এপ্লাইৰ সময়ত, তেওঁলোকৰ আপোনাৰ এনুৱেল ইনকাম লাগিব, অকুপেশ্যন লাগিব এণ্ড কোৱালিফিকেশ্যনটো ইয়াত দি দিব। আপোনালোকে মাডাৰ ফাদাৰৰ দিলেও ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব। গোটেইখিনি ডিটেইলছ আপোনালোকে সুন্দৰভাৱে ইয়াত আপোনালোকে এণ্টাৰ কৰিব, আপোনাৰ কোনো যাতে ভুল নহয় তেনেকৈ আপোনালোকে এপ্লাই কৰিব। এপ্লাই কৰাৰ পিছত আপোনালোকে ফৰ্মখনৰ তলত এটা কোড দেখিব, চিকিউৰিটি পিন, সুৰক্ষা পিন বুলি এটা আপোনালোকে পিন এটা দেখিছে, এইটো কেপচা বুলি কয়। সেইটো আপোনাৰ গ্ৰীণ কালাৰত আপোনাৰ তলত দি দিছে। সেইটো আপোনালোকে ইয়াত যিটো বক্স আছে ওপৰত কেছ চেনচিটিভৰ ওচৰত তাতে আপোনালোকে সেই কেপচাটো ইয়াত মাৰি দিব। কেপচাটো দি উঠি আপোনালোকে ফৰ্মখন নেক্সট কৰিব। নেক্সট কৰাৰ পিছত আপোনালোকে নেক্সট ষ্টেপলৈ আগবাঢ়িব পাৰিব। আৰু এইখিনি মই দেখুৱাই আছোঁ আপোনালোকক কমপ্লিট ফুল টিউটৰিয়েল গাইড মোৰ চেনেলত আছামিজ ডিজিটেল গাইড। এই চেনেলত আপোনালোকে অনলাইন গাইড বা আপোনাৰ অনলাইন আৰ্নিং টিপছ গোটেইখিনি এই চেনেলটোৰ জৰিয়তে আপোনালোকে চাবলৈ পায়। চ' মই দেখুৱাই আছোঁ আপোনালোকে যাতে আপোনালোকে এপ্লাইটো অতি সোনকালে সহজভাৱে বুজি উঠিব পাৰে অসমীয়া ভাষাত। চ' মই গোটেইখিনি দি দিছোঁ। গোটেইখিনি ডিটেইলছ আপোনালোকে ফৰ্মখনত আপোনালোকৰ কোনো ধৰণৰ ভুলৰ সম্ভাৱনা থাকে। গতিকে ফাইনেল ছাবমিশ্যন যিটো আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ এণ্ড যিটো আপোনাৰ ৰেজিষ্টাৰ ইমেইল ID আছে তাত আপোনালোকে আহি যাব। সেইটো আপোনাৰ OTPটো ইয়াত প্ৰেছ কৰি আপোনালোকে যিটো আপোনাৰ ফৰ্মখনৰ তলত কেপচা আছে কেপচাটো ইয়াত আপোনালোকে চিকিউৰিটি পিনটো ইয়াত এণ্টাৰ কৰি আপোনালোকে নেক্সট কৰিব। ফৰ্মখন নেক্সট কৰাৰ পিছত আপোনালোকে আপোনাৰ যোনটো ফাইনেল ষ্টেপ আছে ফাইনেল ষ্টেপটো আপোনালোকৰ কমপ্লিট হৈ যাব। কমপ্লিট হৈ যোৱাৰ পিছত আপোনালোকে ডকুমেণ্ট আপলোড যিটো আপোনাৰ ষ্টেপ আছে সেই ষ্টেপলৈ আগবাঢ়িব পাৰিব। চ' মই এইটো কৰি আছোঁ। আপোনাৰ OTPটো মই ইয়াত বহাই আছোঁ এণ্ড
সিকিউৰিটি যিটো পিন আছে সুৰক্ষা পিন সেইটো মই ইয়াত এণ্টাৰ কৰি আছোঁ এণ্টাৰ কৰি দিয়াৰ পিছত মই মেইল বাটনত ফাইনেল ছাবমিশ্যন বাটনত মই ক্লিক কৰিছোঁ আপোনালোকে ক্লিক কৰি ল'ব ফাইনেল ছাবমিট কৰাৰ পিছত এটা মেছেজ পাব কনফাৰ্ম তাত আপোনালোকে য়েছ কৰিব য়েছ কৰি দিয়াৰ পিছত আপোনালোকৰ কনফাৰ্ম হ'ব য়েছ এণ্ড প্লিজ ডু সেই বাটনটো আপোনালোকে এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পিছত আপোনালোকক ফাইনেল ষ্টেপটো দেখুৱাই দিব এণ্ড নেক্সট ষ্টেপলৈ আপোনালোকক ঘূৰাই লৈ যাব এইটো আপোনাৰ আছে ৰিভিউ এপ্লিকেশ্যন ইয়াত আপোনালোকে গোটেইখিনি ডিটেইলছ দেখিছে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো আহি গৈছে ৰেজিষ্ট্ৰেশ্যন প্ৰভিজনেল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহি গৈছে ৰিভিউ এপ্লিকেশ্যন আহিছে আপলোডিং ৰিচেণ্ট ফটোগ্ৰাফ এণ্ড ছিগনেচাৰ তো আপোনালোকে আপোনালোকৰ ফটোগ্ৰাফ এণ্ড ছিগনেচাৰ ইয়াত আপলোড কৰিব আপলোড কৰাৰ পিছত আপোনালোকে থাৰ্ড ষ্টেপটো পাব মেক পে'মেণ্ট কৰাৰ পিছত আপোনালোকে থাৰ্ড ফ্ল'ৰত পাব প্ৰিণ্ট কনফাৰ্মেশ্যন পেজ গোটেইকেইটা ষ্টেপ আপোনালোকে ইয়াত ষ্টেপ বাই ষ্টেপ হৈ আছে চ' মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ গাইড ফুল অনলাইন টিউটৰিয়েল এটা কথা আপোনালোকে মন কৰিব আপোনালোকৰ ছিগনেচাৰটো আপোনাৰ 3 KB to 20 KB ভিতৰত হ'ব লাগিব এণ্ড আপোনালোকৰ পাছপৰ্ট চাইজৰ ফটোগ্ৰাফটো আপোনাৰ 10 KB to 100 KB ভিতৰত হ'ব লাগিব তেতিয়া আপোনালোকে ডাউনলোড আপলোড কৰিবলৈ সক্ষম হ'ব চ' মই ইয়াত আপোনালোকে আপলোড কৰিছোঁ আপোনালোকৰ আপলোড ছাকচেছ হৈছে তাৰপিছত আপোনালোকৰ মেক পে'মেণ্ট অপশ্যনটোত নেক্সট আপোনালোকে মুড অফ পে'মেণ্ট ফৰ ষ্টেপ 3 আপোনালোকে ইয়াক চিলেক্ট কৰিব যদি আপোনালোকে ডেবিট কাৰ্ড ইউজ কৰে তেতিয়াহ'লে ডেবিট কাৰ্ডত ক্লিক কৰিব ক্ৰেডিট কাৰ্ডত ক্লিক কৰিব বা আপোনাৰ নেট বেংকিং কৰিলে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে ৰেপিডত দেখিছে ICICI বেংকত বেলেগ আছে ষ্টেট বেংক অফ ইণ্ডিয়াত বেলেগ আছে চিণ্ডিকেট বেংকত বেলেগ আছে আৰু HDFC বেংকত বেলেগ আছে পে'মেণ্ট মুডটো আপোনালোকে চিলেক্ট কৰাৰ পিছত আপোনালোকক এনেকুৱা এটা ইণ্টাৰফেচ দেখিব আৰু ইয়াত গোটেইখিনি আপোনাৰ টেক্স ছাৰ্ভিচ টেক্স গোটেই ইনক্লুড কৰি গোটেইখিনি আপোনাৰ ফিজটো বা আপোনাৰ যিটো ট্ৰেনজেকশ্যন ফাইন সেইটো আপোনাৰ ইনক্লুড কৰি ইয়াত আপোনাৰ বেলেঞ্চটো দেখুৱাই দিব তাৰপিছত আপোনালোকে তলত নেক্সট বাটনত পে' উইথ বেংক অপশ্যনটো ক্লিক কৰি আপোনালোকে পে'মেণ্টটো ক্লিয়াৰ কৰিব পাৰিব চ' এইটোৱে আছিল আপোনালোকৰ NEET অনলাইন এপ্লাই 2018 ফুল অনলাইন টিউটৰিয়েল গাইড যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব চ' আজিলৈ এইখিনিয়ে আছিল এক্সামৰ কাৰণে আপোনালোকলৈ বেষ্ট উইচেছ থাকিল চ' থেংক ইউ ভেৰি মাছ